বিপ্র আখে গয় ভরি ইঙ্গিতে জানিল আখি লঙ্ক প্রাণ হৰি মাগ বাহি আহি দেৱী দিলন তয়াখন বহিল ব্ৰাহ্মণয়তে প্ৰসন নবদন ৰুক্মিণী পুছিল ইয়াতে সকৰু নকৰে কহে উপগুৰু কিবা আখিলন তহৰে ব্ৰাহ্মণ পদতিয়াই তই ভাগ্যৱতী কুহুৰ ভক্তি তুষ্ট ভৈল যদুপতি শুনিল মাত্ৰকে হৰি আখিল লবৰি পাইবি কৃষ্ণ স্বামী থাক ভোক পৰিহৰি ৰাম সত্য অংগীকাৰ হৰি কৰে লায়া কোনে হবে ৰাজা যেনে হৰি আনে বাৰু মেনে তোমাৰে প্ৰসাদে মূৰ মেলিল মুকুতে আনি আফে খাইলো দিনে তলৈ কৰপতে হেম শুনি ৰুক্মিণীৰ ভৈল মহুৎসৱ আখিলাতি কৰ স্বামী প্ৰাণৰ মাধৱ আনন্দে ব্যাপিল দেৱী ভৈল উন্নমাদ বিপ্ৰ কৌশিত খুজি নপান্ত প্ৰসাদ ৰাম ব্ৰাহ্মণে খেয়ানি মুখ দিল প্ৰাণ হৰে সমস্ত সৰ্বস্ব দিবে নুহে আকহৰে কেৱলে শান্তময়ে কৰো নমস্কাৰ বিনে কিছু সমনাহিয়াৰ ৰামেহি বুলি বিপ্ৰকন মিলা মহাভূতি বৰ জোৰে কৰি পাছে ফুলিল স্তুতি মাধৱ আনি মুখ দিলা প্ৰাণ দান কোন প্ৰিয় মিত্ৰ আছে তোমাৰ সমান ৰামেহি বুলি দিলা পাছে অসংখ্যাত ধন ব্ৰাহ্মণ গৃহ চলি গৈলা ৰংগমন ৰুক্মিণী থাকিল মাধৱক ধ্যান বহৰে কেতিয়া দেখিবো প্ৰাণ বন্ধু দেৱ হৰে মগন্তলে মগ ভদ্ৰ চতুৰলে মাধৱ কলাগী পাইল তুমলে দেখিয়া হৰি কাতি ভৈল দুই ভাই একেলগে কুন্দিল প্ৰৱেশিলা যাই ৰামে শুনা নৰ নাৰে ভাগৱত কথাষাৰ অমিত সাগৰ আৰু কোনে পাৱে পাৰ ৰাম পদ বন্ধে ৰচি বাক নপাৰিবি কিন্তু কৃষ্ণ নাম মাত্ৰ যদি পদ্মপুষ্পয় নালত কনে তক আদি দেখিলাগে
কৰে মধুপান কৰি তাতে প্ৰিয়ে নিৰন্তৰ